এবাৰ করোনাত আক্রান্ত হৈ সুস্থ হোৱাৰ পিছত পুনৰবাৰ করোনাত আক্রান্ত বুকাখাটৰ বন্তি শইকীয়া কৰ্কট ৰোগী বন্তি শইকীয়া দিল্লীত আক্রান্ত হৈছিল করোনাত দিল্লীতে করোনাত আক্রান্ত হৈ মৃত্যু হৈছিল মহিলা গৰাকীৰ স্বামীৰ এবাৰ সুস্থ হৈ পুনৰ করোনাত আক্রান্ত হোৱা এইটো অসমৰ প্ৰথমটো খবৰ সাধাৰণতে এই ক্ষেত্ৰত ফলাফল ফলছ পজিটিভ হয় হেয়েহে বন্তি শইকীয়াৰ নমুনা আইচিএমআৰ লৈ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে আইচিএমআৰৰ ফলাফল অহাৰ পিছত নিশ্চিত হ'ব পৰা যাব বুলি মন্তব্য কৰিছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পুনৰ কৰোনা ভাইৰাছত আক্ৰান্ত বুকাখাটৰ বন্তি শইকীয়া দিল্লীত কোভিড-19ত আক্ৰান্ত হৈ মৃত্যু হোৱা বুকাখাটৰ অজিত শইকীয়াৰ পত্নী বন্তি শইকীয়া দিল্লীত কোভিড-19ত আক্ৰান্ত হৈ সুস্থ হৈছিল কৰ্কট ৰোগী বন্তি শইকীয়া কিন্তু অসমলৈ ঘূৰি অহাৰ পাছত পুনৰ কোভিডত আক্ৰান্ত বন্তি শইকীয়া যোৱা 22 মে'ত অসমলৈ ঘূৰি অহাৰ পিছতে বন্তি শইকীয়াৰ দেহত পোৱা গ'ল কোভিড-19 পজিটিভ আৰু ইয়াৰ পিছতে আজি যোৰহাট চিকিৎসা মহাবিদ্যালয় হাস্পাতালত উন্নত চিকিৎসাৰ বাবে ভৰ্তি কৰোৱা হয় কৰ্কট ৰোগত আক্ৰান্ত বন্তি শইকীয়াক এবাৰ কৰোনা ভাইৰাছত আক্ৰান্ত হৈ সুস্থ হোৱাৰ পিছত পুনৰবাৰ আক্ৰান্ত হোৱাৰ নজিৰ এই পৰ্যন্ত এইটোৱেই প্ৰথম খবৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জনোৱা মতে কৰোনাৰ পৰা সুস্থ হোৱাৰ পিছত পুনৰ টেষ্ট কৰিলে কেতিয়াবা ফলছ পজিটিভ দেখুৱায় সেয়েহে বন্তি শইকীয়াৰ নমুনা আইচিএমআৰলৈ প্ৰেৰণ কৰা হৈছে আইচিএমআৰৰ ফলাফলৰ পিছতহে গম পোৱা যাব বন্তি শইকীয়া প্ৰকৃততে পুনৰবাৰ কৰোনাত আক্ৰান্ত হৈছে নে নাই ছাউথ কোৰিয়াতো এনেকুৱা কিছু ৰোগী পোৱা গৈছিলে যে এবাৰ নিগেটিভ হোৱাৰ পিছত এমাহ ডেৰ মাহ পিছত আকৌ পজিটিভ ওলায় পিছত তেওঁলোকে গৱেষণা কৰি ক'লে যে এইবিলাক ফলছ পজিটিভ বুলি এতিয়া বন্তি শইকীয়াৰ ঘটনাটো আইচিএমআৰে পৰীক্ষা কৰিব হয়তো ফলছ পজিটিভো হ'ব পাৰে বডিত যদি কেতিয়াবা ইমিউনিটিটো গ্ৰ' কৰে তাৰ লগত যদি ইয়াৰ কিবা কাৰণত ভাইৰাছটো অলপ তাৰ চাপ এটা থাকি গ'ল তেতিয়া দুয়োটাৰ মাজত কেতিয়াবা ই অলপ খেলি থাকে কেতিয়াবা নিগেটিভ হয় কেতিয়াবা পজিটিভ হয় আমিও বহুত পেচেণ্ট পাওঁ 14 ডেজত নিগেটিভ হৈ যায় 15 ডেজত পজিটিভ হৈ যায় আকৌ 17 ডেজত নিগেটিভ হৈ যায় লাষ্টৰ ফালে অলপ ৱেভাৰ কৰি থাকে গতিকে তেনেকুৱা চিম্পটমো হ'ব পাৰে বা কমপ্লিট ফলছ পজিটিভো হ'ব পাৰে তাৎপৰ্যপূৰ্ণ যে বন্তি শইকীয়াৰ স্বামী অজিত শইকীয়া কৰোনাত আক্ৰান্ত হৈ দিল্লীত অতি কৰুণভাৱে মৃত্যুক সাৱটি লৈছিল বন্তি শইকীয়াৰ কৰ্কট ৰোগৰ চিকিৎসাৰ বাবে দিল্লীলৈ গৈছিল স্বামী অজিত শইকীয়া আৰু তেওঁলোকৰ চুবুৰীয়া কংকন জ্যোতি বৰা নামৰ এজন যুৱক কিন্তু দিল্লীত থাকোঁতেই 29 এপ্ৰিলত কৰোনাত আক্ৰান্ত হোৱাৰ পিছত অজিত শইকীয়া পত্নী বন্তি শইকীয়া আৰু কংকন জ্যোতিক ৰাজীৱ গান্ধী ছুপাৰ স্পেচিয়েলিটি হাস্পাতালত ভৰ্তি কৰোৱা হৈছিল কিন্তু স্বাস্থ্যৰ অৱনতি ঘটাত লোকনায়ক হাস্পাতাললৈ লৈ যোৱা হৈছিল অজিত শইকীয়াক যোৱা 7 মে'ত দিল্লীৰ লোকনায়ক হাস্পাতালত মৃত্যু হৈছিল অজিত শইকীয়াৰ কিন্তু 10 দিনৰ পাছতহে অতি ৰহস্যজনকভাৱে পৰিয়ালক খবৰ দিয়া হ'ল অজিত শইকীয়াৰ মৃত্যুৰ 10 দিনকৈ মৰ্গত থকাৰ পিছত অসম চৰকাৰৰ হস্তক্ষেপত মৃতদেহ চিনাক্ত কৰি অন্তিম সৎকাৰ কৰা হৈছিল অজিত শইকীয়াৰ ইপিনে তেওঁলোকৰ লগত যোৱা কংকন জ্যোতি নামৰ যুৱকজন দিল্লীতে কোভিড-19ত আক্ৰান্ত হৈ বৰ্তমান সুস্থ কেমেৰা পাৰ্চন প্ৰীতমৰ সৈতে বুকাখাটৰ পৰা ৰঞ্জিত ৰজক নিউজ লাইভ